নমস্কাৰ, মই শ্ৰী চিতু বৰুৱা। ইতিমধ্যেই হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই প্ৰতিষ্ঠা কৰা RBS ৰিয়েলছ প্ৰাইভেট লিমিটেড কোম্পানীটোৱে বিগত সময়ছোৱাত সংঘটিত কৰা যি এক বৃহৎ ভূমি কেলেংকাৰী, এই ভূমি কেলেংকাৰীৰ সকলোবোৰ কথা ইতিমধ্যে আপোনালোকে গম পাইছে। কিন্তু আজি আমাৰ মনত কিছুমান প্ৰশ্নৰ উদয় হৈছে। প্ৰশ্নবোৰ হৈছে যে দি কৰ্চ কাৰেণ্ট নামৰ এটা সংবাদ চেনেলে সম্পূৰ্ণ তথ্য সহকাৰে এই বৃহৎ যি মাটি কেলেংকাৰী, এই মাটি কেলেংকাৰীৰ কথাসমূহ প্ৰকাশ কৰাৰ পিছত অসমৰ দুটাকৈ ৰাজনৈতিক দলে এই কথাখিনি প্ৰকাশ কৰাৰ পিছত অসমৰ কিন্তু গৰিষ্ঠ সংখ্যক সংবাদ মহলে কিন্তু এই ক্ষেত্ৰত তেওঁলোকে অতি নিষ্ক্ৰিয় ভূমিকা তেওঁলোকে গ্ৰহণ কৰিলে, যাৰ বাবে এতিয়া আমাৰ মনত কিছুমান প্ৰশ্ন উদয় হৈছে আৰু আমাৰ মনত এতিয়া কিছুমান ভয়ে আমাক আগুৰি ধৰিছে। এই ভয় কিন্তু হিমন্ত বিশ্ব শৰ্মা বা অসম চৰকাৰক লৈ কৰা ভয় নহয়। আকৌ এই ভয় হৈছে অনাগত দিনৰ অসমৰ ভৱিষ্যতক লৈ। এই ভয় হৈছে অনাগত দিনত অসমৰ সমাজখনক লৈ, আৰু এই ভয় হৈছে আজি অসমৰ সততা আৰু বিশ্বাসক লৈ। কাৰণ আজি অসমত সততা হেৰালে। আজি অসমত সততা হেৰালে। মানুহৰ মনত যি এক বিশ্বাস আছিল সংবাদ জগতৰ প্ৰতি, সেই বিশ্বাস যেন লাহে লাহে এতিয়া হেৰাই যাবলৈ ধৰিছে। নদীৰ প্ৰবাল ঢৌৱে উটুৱাই লৈ গ'ল মানুহৰ মনত থকা বিশ্বাস, যি বিশ্বাসৰ বাঘজৰীত সোমাই আছিল অলেখ লাখ লাখ জনতাৰ আশা আকাংক্ষা, অন্যায় অবিচাৰৰ এক সীমাহীন কণ্ঠ। আজি যেন সেই সীমাহীন কণ্ঠ যেন আজি কণ্ঠৰুদ্ধ হৈ পৰিল। আজি যেন সেই কণ্ঠৰুদ্ধ হৈ পৰিল। গতিকে মই অসমৰ সেইসকল সংবাদ মহললৈ মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে বিগত সময়ছোৱাত আপোনালোকে যিদৰে জাতিৰ পক্ষত থাকি নিৰপেক্ষভাৱে আপোনালোকে নিৰপেক্ষ ভূমিকা আপোনালোকে অৱলম্বন কৰিছিল, পুনৰ যেন আপোনালোকৰ সেই নিৰপেক্ষতাৰ যি চৰিত্ৰ, সেই চৰিত্ৰ যেন আপোনালোকে অটুট ৰাখে, তাৰ আমি আশা কৰিছোঁ। দ্বিতীয়তে, দুজনমান মাটি দালালক গ্ৰেপ্তাৰ কৰি নিজকে ধোৱা তুলসী পাত সজাবলৈ চেষ্টা কৰা হিমন্ত বিশ্ব শৰ্মাৰ ঘৰতে যেই ইমান বৃহৎ দুৰ্নীতিয়ে আগুৰি আছে, ঘেৰি আছে, সেই কথাটো আজি ওলাই পৰিলে। যোৱা 22 ছেপ্টেম্বৰ তাৰিখে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ অনা এজন মাটি দালালৰ হৈ হিমন্ত বিশ্ব শৰ্মাই এটা মন্তব্য প্ৰদান কৰিছিল যে আমাৰ এই মানুহ একেলগে লগ পালে আমি চাহ খাই ল'ম। আৰু তেতিয়া আমি কিছুমান কথা অনুমান কৰিছিলোঁ যে ডাল মে কুছ কালা হে। তেতিয়া আমি অনুমান কৰিছিলোঁ যে ডাল মে কুছ কালা হে, কাৰণ তাৰ পিছতেই মাটিৰ দালাল ধৰাৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিল। আৰু একেদিনাখনেই 400-500 মানুহক, মাটিৰ দালালক গ্ৰেপ্তাৰ কৰি গিনিজ বুক ৱৰ্ল্ড ৰেকৰ্ড গঢ়িবলৈ আগবাঢ়ি যোৱা হিমন্ত বিশ্ব শৰ্মাৰ আজি নিজৰ ঘৰতেই দুৰ্নীতিৰ অভিযোগেৰে ৰেকৰ্ড গঢ়িলে। গতিকে আমাৰ জাতীয় সংগ্ৰামী সেনাৰ স্পষ্ট দাবী, এই ঘটনাৰ এই যি বৃহৎ মাটি কেলেংকাৰী হৈছে, বৃহৎ ভূমি কেলেংকাৰী হৈছে, এই ঘটনাৰ এক উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগিব। RBS কোম্পানীৰ লগত উক্ত সময়ত জড়িত হৈ থকা প্ৰতিজন কৰ্মচাৰীক এই ঘটনাৰ কাৰণে তদন্তৰ আওতালৈ আনিব লাগিব। কোনো যাতে এই ঘটনাৰ পৰা যাতে কোনো হাত সাৰি যাতে যাব নোৱাৰে, আমি সম্পূৰ্ণ চকু ৰাখিম। কাৰণ আইন সকলোৰে কাৰণে সমান। আইন সকলোৰে কাৰণে সমান। হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে ভাৰতৰ সংবিধানে বেলেগকৈ এখন আইন বনাই থোৱা নাই। গতিকে আমি অতি 2 দিনৰ ভিতৰতে এই ঘটনাৰ এক উচ্চ পৰ্যায়ৰ আমি তদন্ত বিচাৰি দেশৰ প্ৰধানমন্ত্ৰীলৈ, দেশৰ ৰাষ্ট্ৰপতিলৈ আৰু অসমৰ ৰাজ্যপাললৈ আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰিম। যদি আমাৰ দাবীসমূহৰ ওপৰত কোনো ধৰণৰ আমি সঁহাৰি নেপাওঁ, তেতিয়াহ'লে গণতান্ত্ৰিকভাৱে প্ৰতিবাদী কাৰ্যসূচী লোৱা হ'ব। আমাৰ স্পষ্ট কথা, এই যি বৃহৎ মাটি কেলেংকাৰী তথ্য সহকাৰে প্ৰকাশ পাইছে, ইয়াৰ এক উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগিব। আৰু হিমন্ত বিশ্ব শৰ্মাৰ
পৰিয়ালৰ যিসকল সদস্যৰ নাম ওলাইছে গোটেইসকল সদস্যক কিন্তু তদন্তৰ আওতালৈ আনিবই লাগিব।